ফোন করা মহিলাক নির্যাতন চলায় বিপদত আরক্ষী। এএসপি শুভলক্ষ্মী দত্তক হেডকোয়ার্টার ক্লোজ। এগৰাকী বন করা বৃদ্ধার উপর অবর্ণনীয় অত্যাচার চলার ঘটনাত আরক্ষী বিষয়া শুভলক্ষ্মী দত্তর নাম সাঙুর খুয়াক লৈ অস্বস্তিত পৰিছে অসম আরক্ষী। শুভলক্ষ্মীক লৈ দ্বিতীয়টো টুইট ডিজিপি জিপি সিঙৰ। শুভলক্ষ্মীর বিরুদ্ধে বিভাগীয় তদন্ত ঘোষণা। আইজিপি জিতমল দলক দিয়া হৈছে তদন্তৰ দায়িত্ব। দোষী প্ৰমাণ হলে বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব লাগিব শুভলক্ষ্মী। ইয়াৰ পূৰ্বে টুইটত অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ নিৰ্দেশত ঘটনাৰ তদন্ত অব্যাহত থকা বুলি সদৰি কৰিছিল আৰক্ষী সঞ্চালক প্ৰধানজনে। ইফালে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে বিভাগীয় তদন্তত আশ্বস্ত হ'ব পৰা নাই স্থানীয় দল সংগঠন। অভিযুক্ত আৰক্ষী বিষয়াজনক গ্ৰেপ্তাৰৰ দাবীত নাজিৰাৰ দল সংগঠনে অব্যাহত ৰাখিছে প্ৰতিবাদ। শুভলক্ষ্মী দত্তক হেডকোয়াৰ্টাৰ ক্লোজ কৰি মানে তেখেতসকলে বিষয়টো যি মানুহৰ মাজত আন্দোলনৰ এটা জোৱাৰ উঠিছে এই আন্দোলনটো মষিমূৰ কৰাৰ এটা পৰিকল্পনা তেওঁলোকে যুগুত কৰিছে। গতিকে ইয়াত তেখেতসকলে কেতিয়াও সফল হ'ব নোৱাৰে। আমাৰ কথা হ'ল হেডকোৱাৰ্টাৰ ক্লোজ কৰিলেই নহ'ব। আজি তেওঁ আইনৰ এজন বিষয়ববীয়া হয়, আইনৰ ৰক্ষক হয় আৰু ৰক্ষকে যদি ভক্ষকৰ কাম কৰে তেতিয়াহ'লে সেই ব্যক্তিসকলক বেছি শাস্তি প্ৰদান কৰিব লাগে। তেওঁক নিলম্বন কৰিব লাগিব আৰু তেওঁক কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব। যদি শাস্তি প্ৰদান নকৰে তেতিয়াহ'লে গাঁৱে ভূঞে বাগানে নগৰে সকলোতে প্ৰতিবাদ জোৱা উঠিব। বুধবাৰে মহকুমাধিপতিৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে আশা আচ্ছা মহিলা সংগঠন আৰু স্থানীয় ৰাইজে। উল্লেখ্য যে অনিমা প্ৰজা নামৰ বন কৰা মহিলাগৰাকীৰ ওপৰত 2019 চনৰ পৰাই অমানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে। কেৱল অত্যাচাৰেই নহয়, ভুক্তভোগীক পৰিয়ালৰ পৰা বিচ্ছিন্ন কৰি ৰখাৰো অভিযোগ মহিলা আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, নাজিৰাৰ পৰা নবুল কোঁৱৰ, নিউজ 18 অসম নৰ্থ ইষ্ট।